वेलकम टू माय यूट्यूब चैनल आसाम केयर शाकिर गाइस आज আপোনালোকে চাই আছে মই পুরা গাড়ীত বহি আছো কিয় বহি আছো আপোনালোকে ভিডিওটো লাস্ট লগে চাওক আৰু মজা লওক একচুয়ালি মই ৰখি আছো সিঙ্গা ৰুকসানা পারবিন আপোনালোকৰ সকলোৱে পৰিচিনি সিনাকি আৰু সিঙ্গা ৰুকসানা পারবিনৰ কাৰণে আমি ৰখি আছো তাই আছে এক্সাম দি আছে তাই এক্সাম দি আছে চাওক ইয়াৰ পিছপিনে এইটো ইয়াৰ কাপোৰ সো ই এক্সাম দিয়াৰ পিছত এক্সামৰ পৰা আপোনাৰ ওলোৱাৰ পিছত আমি গৈ আছো আম্বাৰী কলেজ ৱেষ্ট গোৱালপাৰা আম্বাৰী কলেজ তাত কালচাৰেল প্ৰগ্ৰাম আছে তো আপোনালোকে ভিডিঅ'টো আপোনালোকে আশা কৰিম লাষ্টলৈকে চাওক আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এইটো চেনেলত মোৰ আৰু ভাল ভাল গান আহিব আপোনালোকে চাই থাকিব গাইছ ইয়া মই ৰখি আছোঁ ৰুকসানাৰ স্কুলৰ সন্মুখত চাওক ধীৰিঘাট জাতীয় বিদ্যালয় ফাইনেলি শ্বি ইজ কামিং ফ্ৰম এক্সাম হল আপোনালোকক মই ক'লোৱেই অলপ আগতে যে ৰুকসানা আপোনাৰ এক্সামত আছে ফাইনেলি ৰুকসানা আপোনাৰ এক্সাম দি কিনে ওলালে ফাৰ্ষ্ট হল আমি ৰুকসানাক সুধিলেও এক্সামটো কেনেকুৱা হ'ল ৰুকসানা এক্সাম কেনেকুৱা হ'ল ভালে হ'ল এতিয়া আমি ক'ত যাই আছোঁ অলপ কোৱা গোৱালপাৰা আম্বাৰী কলেজলৈ প্ৰগ্ৰাম আছে চ' আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাওক আমি আপোনালোক লগ পাই আছোঁ গোৱালপাৰা আম্বাৰী কলেজ এই এখাত হয় আপোনাৰ ৰুকসানাৰ মামা ৰুকসানাৰ মামা নমস্কাৰ আসসালামু আলাইকুম আনকি এজন মিউজিচিয়ানো হয় তো আমি এতিয়া ক'ত গৈ আছোঁ আমি আম্বাৰী কলেজত গৈ আছোঁ এটা ৰুকসানাৰ প্ৰগ্ৰামৰ কাৰণে আমি সকলোৱে পুৰা এক্সাইটেড হৈ আছোঁ ন হয় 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 মানে কলেজৰ প্ৰগ্ৰাম অলপ এনজয় হয় চাগে গমেই পাওঁ আমি আৰু কেতিয়া গৈ পাম সেইটোৱে মানে ভাবি আছোঁ যে কিমান সোনকালে গৈ পাম আৰু আৰু লগতে আছে ৰুকসানাৰ দেউতা ৰুকসানাৰ দেউতাও গৈ আছে আমাৰ লগত আংকেল আপুনি যে তাত যাব মানে কেনেকুৱা আপোনাৰ অনুভূতি ভাল লাগি আছে না ভাল লাগি আছে কলেজৰ এখন প্ৰগ্ৰাম শুনি ভাল লাগিছে তো গাইজ ঠিকে আছে আমি আপোনাক লগ পাম ডাইৰেক্ট আম্বাৰী কলেজ চ' গাইছ আমি ইয়াত অলৰেডি আহিলোঁ চাওক আপোনালোকে পুৰা ইয়াত গাইছ ইয়াত চাওক আমি পুৰা অলৰেডি আহি পাই গৈছোঁ এয়া আমাৰ ৰুকসানা ৰুকসানা হাই কৈ দিয়া এয়া চাওক এয়া পুৰা ষ্টাফ আমি শুনিলে আচৰিত হ'ম যিজনী ছোৱালী ক্লাছ নাইনৰ ছাত্ৰী আজি পৰীক্ষা হ'ল পৰীক্ষাত বহিছিল পৰীক্ষাৰ পিছত আমাৰ তাই ইমান দুখীয়া আমাৰ ইমান অৰ্থনৈতিক কৰি পিছ পৰা ঘৰৰ ছোৱালী আমি সকলোৱে আশীৰ্বাদ কৰিব লাগে মিছ ৰুকসানা আমাৰ লগত আশীৰ্বাদ লৈ যাওক তাই নিজৰ জীৱনত সফল হওক স্কুলীয়া জীৱনত সফল হওক আৰু সফল ছিংগাৰ হিচাপে অসম তথা ভাৰতবৰ্ষত নাম লৈ যাব পিছফালে পৰা মন্দিৰ আহিছে এনেকৈ নহয় তাৰে হ'ব লাগিব ঝগড়া ঝগড়া গালি না হো আসসালামু আলাইকুম নমস্কার ইংরাজি নবমূর্ণ আন্তরিক শুভেচ্ছা জ্ঞাপন করল আর ইয়ার কলেজের শিক্ষক শিক্ষয়িত্রীবৃন্দ মো আন্তরিক শুভেচ্ছা আর মর মরমর দাদা বাইদেউ আর মরমর ছাত্র ছাত্রীকে আন্তরিক ধন্যবাদ জ্ঞাপন করছ আর আজি মই গাবলৈ লৈছোঁ যিহেতু আমাৰ
ভারতবর্ষ তথা আমার অসমৰ গৌৰৱ আমার পদ্মশ্রী প্রতিমা পর্যায়ে বড়ো।